এই মুহূৰ্তত স্পটলাইট অসমৰ দৰ্শকক দিব বিচাৰিছোঁ এক সুখবৰ অহা পাঁচ নৱেম্বৰৰ পৰা আৰম্ভ হ'ব উমৰ আলী মেম'ৰিয়েল প্ৰাইজ মানি ফুটবল টুৰ্ণামেণ্ট হামিদাবাদ মহাবিদ্যালয়ৰ খেলপথাৰত এইবেলি টুৰ্ণামেণ্টৰ প্ৰথম ৰাউণ্ডত মুঠ ষোল্লটা দলে অংশগ্ৰহণ কৰিব আমাৰ অমৰালী ফুটবল মেম'ৰিয়েল টুৰ্ণামেণ্টত পাঁচ তাৰিখৰ পৰা আৰম্ভ হ'ব ঐন্ন বছৰৰ দৰে এইবিলাক মানে জাক জগৈ আৰম্ভ কৰা হ'ব আৰু বিভিন্ন ধৰণৰ টীম আছে আমাৰ ইয়াৰ মেঘালয়ৰ টীম আছে ধুবুৰীৰ টীম আছে তোৰা টীম আছে আৰু অনন্য যিমানবিলাক আছে প্ৰদৰ্শন কৰি আছে নিশ্চয় খেলখন ভালদৰে প্ৰদৰ্শন কৰিম আৰু ৰাইজৰ সহযোগিতা কৰিব প্ৰাইজ মানে কিমান দিছে আপোনালোকে এইটো পঁচিছ হাজাৰ টকা আমি ফাৰ্ষ্ট প্ৰাইজ মানে দিম ত্ৰিছ হাজাৰ টকা প্ৰাইজ মানে দিম আৰু বাৰ হাজাৰ টকা ছেকেণ্ড প্ৰাইজ দিম আৰু লগত ট্ৰভি থাকিব আৰু মোটামুটি বেলেগ বেলেগ প্ৰাইজ থাকিব হিৰ'ই হিৰ' অফ দা মেচ থাকিব থাকিব চেম্পিয়ন থাকিব এনেকুৱা বহুত ট্ৰফি থাকিব আৰু তাতো আৰু খেলখন এই অঞ্চলত খেলখন নহয় তাৰ কাৰণে আমি সকলোৱে ৰাইজৰ উৎসাহ কাৰণে এই উমৰ আলী মেম'ৰিয়েল প্ৰাইজ মানি পাঁচ তাৰিখৰ পৰা পাঁচ এঘাৰ নৱেম্বৰৰ পৰাই মানে ফুটবল আমি ইয়াতে আৰম্ভ কৰিবলৈ ওলাইছোঁ আৰু ৰাইজৰ সকলোৰে সহায় সহযোগিতা আমি ইয়াতে কামনা কৰিছোঁ ইমানখন টীম জইন কৰিব আৰু কিমান অলৰেডি কনচানলেটাৰ আগতে দিছিলোঁ এইবিলাক মোৰ হ'ল এটা টীম কনচানটেশ্বৰ আৰু খেলখন বাৰ্চেছ দিয়া হৈছে নিশ্চয় আপুনি পাইছে আৰু ইমানখন জইন কৰিব বুলি আপোনালোকে ভাবে আমি তেনেকুৱা পৰিস্থিতি লোৱা নাই হ'লেও টাইমৰ খেলা হ'ব ন কাট চিষ্টেম